অসমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোত দ্বিতীয় শ্ৰেণীৰ অসমীয়াৰ পৃষ্ঠানম্বৰ এশ চাৰিত থকা যুক্তাক্ষৰ ভাঙি পঢ়োৱা আৰু লিখো অহা এইখিনি আমি আজিৰ এই ভিডিঅ'টিত আলোচনা কৰিম ইয়াতে চোৱা কি দি আছে নব্বৈ এই নব্বৈ শব্দটোৰ বত যদি আমি যুক্তাক্ষৰ ভাঙো কি হব ব যুগব কি হ'ব ব যুগ ব ব লগ লাগি হৈছে বয় বব্য বব্যব্যৰে যদিহে আমাক শব্দ লিখিবলৈ দিয়ে কি লিখিব লাগিব একানব্বৈ বা আব্াজান বা আন আন বহুতো শব্দ আছে সেইবিলাক তোমালোকে লিখিব পৰা তাৰপিছত দি আছে ত শব্দটো হৈছে ত যোগ অব্য তই ওৱ্যই হৈছে ট্য যেনে তত্ব ৰাজত্ব আদি তাৰপিছতো দি আছে শ্ব তালব্য স যুগ অব্য তালব্য সব্য হৈছে স্ব শব্দটো লিখিব পৰা বিশ্ব আৰু ভোগেশ্বৰী তাৰপিছত দি আছে ধ্য ধটো হব ধ যুগ অব্য ধ অব্যয় হৈছে ঝৰে শব্দ লিখিব পৰা ধ্বনি আৰু প্ৰতিধ্বনি তৈতত্ব তৈতত্ব এনেদৰে লিখিব পৰা দ্বনিতত্ব যুগ দিনিতত্ব দ্বিতত্বই দিনিতত্বই লগ লাগিছে দৈনিত্ব যুগত্ব তই ততত্বৰে শব্দ লিখিব পৰা উত্তৰ আৰু উত্তোলন তই মত্মৰে লিখিব তয়মত্মটো যুক্তাক্ষৰ ভাঙিলে এনেদৰে লিখিব লাগিব ত যুগ্ম তয়ময় হৈছে তয়মত্ম শব্দ হব আত্মা আৰু মহাত্মা তাৰপিছত দিছে হতস্ত্ৰ হতস্ত্ৰ গতিকে মধুন্য সু মধুনত ত যুগ্ম মধুনাশ মধিনত্ব হৈছে মধুনা শতস্ত্ৰ যদি এইটোৱে আমাক যুক্তাক্ষৰ ভাঙিবলৈ দিয়ে তেতিয়াহ'লে আমি লিখিব লাগিব মধুনা স যুগ মধিনত্ব আৰু যদি এনেদৰে এই ৰডাল থাকে তেতিয়া আমি লিখিব লাগিব মধুনা স যুগ মধিনত্ব যুগ ৰ বধুনা শই মধিনত্ব হৈছে মধুনা সতস্ত্ৰ তাত্ৰ কাৰ তকাৰ যুগ হৈছে কি হৈছে সতস্ত্ৰ যেনে ধৰা শব্দটি আছে ৰাষ্ট্ৰ আৰু ৰাষ্ট্ৰীয় তাৰ পিছত দিয়া আছে ইয়াতে আমি কি পঢ়িলো যুক্তাক্ষৰ ভাঙি পঢ়ো মানে আমি যুক্তাক্ষৰটো ভাঙিলো ভাঙি এটা শব্দ লিখিলো আৰু পৰীক্ষাত আমাক যুক্তাক্ষৰ গঠন কৰিবলৈও দিব পাৰে দিলে আমাক এনেদৰে পৰীক্ষাত দিয়াই থাকিব আমি এনেদৰে লিখিব লাগিব যেনে ব যুগ বৈছে বয়ব্য ত যুগ ৱব্য তব্য হৈছে ত্য তালব্য স যুগ ৱব্য তালব্য সব্য হৈছে শ্য ধ যুগ ৱব্য ধব্য হৈছে ত যুগত তই ৰেঞ্জত লগ লাগি হৈছে ৰিঞ্জিতত্ত যুগ্ম তই মই হৈছে তই মত্ম মধিনা স যুগ মধিনা ত যুগ ৰ মধিনা মণিনা তই হৈছে মণিনা শ আৰু তাত ৰোগ হৈ কি হৈছে মধিনাশ